ফ্ৰেণ্ডছ, আপোনালোকৰ বাৰু ভালনে? মোৰ ভালেই বাৰু। আজি মই এফালে গৈছিলোঁ, সেইকাৰণে মই এনেকৈ শাৰী চাৰি পিন্ধি আছোঁ আৰু তাৰ হেৰিয়তে ভিডিঅ' কৰোঁ বুলি ভাবিছোঁ। এনেকুৱা ড্ৰেছতেই আপোনালোকে মোৰ ভিডিঅ'বোৰ চাব, লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব। সদায় এটা এটা বেলেগ বেলেগ টপিকৰ ওপৰত ভিডিঅ'বোৰ বনাম, আপোনালোকে চাব। যিমানখিনি ঘৰৰ ব্যস্ততা থাকিলেও আপোনালোকৰ কাৰণেই মানে ভিডিঅ'বোৰ বনোৱা হয়। প্লিজ আপোনালোকে ভিডিঅ'বোৰ চাব আৰু কমেণ্ট কৰিব। কমেণ্টৰ দ্বাৰা বহুতো মানে উপকৃত হ'ম, কাৰণ আপোনালোকৰ সু পৰামৰ্শই মোৰ চেনেলটো আগবঢ়াই নিয়াত সহায় কৰিব। আজি মই ক'লৈ গৈছিলোঁ, কি কাৰণে গৈছিলোঁ, ইয়াৰ ভিডিঅ' পিছৰখিনি দেখিলে আপোনালোকে গম পাব। আহকচোন, মই বাৰু ক'লৈ গৈছিলোঁ সেই বিষয়ে অলপ কৈ দিওঁ। আগৰ ভিডিঅ'ত মই কৈছিলোঁ যে মই কিবা এটাত সোমাইছোঁ, ইণ্ডাছভিভাৰ বিষয়ে কৈছিলোঁ। সেই ইণ্ডাছভিভাৰে প্ৰডাক্টবোৰ মোৰ কালি আহিলে, আহি পালে পাওঁতে সেয়া আনিবৰ কাৰণেই গৈছিলোঁ। ঘৰৰ ওচৰতে নমাই থৈ গৈছে DTC কুৰিয়াৰ গাড়ীয়ে, তাক আনিব গৈছিলোঁ আৰু আনি পেলাই এতিয়া ৰাখিছোঁ। মই সেইখিনি আপোনালোকৰ লগত দেখুৱাম, তাৰপৰা কি কি বেনিফিট পোৱা যায় সেই বিষয়েও ক'ম। আপোনালোকে ভালদৰে শুনিব আৰু বেছিকৈ জানিবলৈ মন কৰিলে মোৰ এই হেৰিয়ৰ লগত ভিডিঅ'টোৰ কমেণ্টত আপোনালোকে কমেণ্ট কৰি জনাব। যোগাযোগ কৰিব বিচাৰিলে তেনেকৈ যোগাযোগ কৰিব পৰা যাব আৰু বহুত মানে বস্তু বহুত ভাল। কালি প্ৰডাক্ট পাইছেহি, আজিৰ পৰাই মই বাবু মাইনাহঁতক খাব দিছোঁ। সেইবোৰ বস্তুকে বহুত মানে সেই চেলিব্ৰিটিও খাই তেনেকুৱা হেৰি হয়, বহুত বেমাৰৰ পৰা হাত সাৰিব পাৰি আৰু আমাৰ ইমিউনিটি ছিষ্টেম বঢ়ায়। কিছুমান প্ৰডাক্ট আছে ইমিউনিটি ছিষ্টেম বঢ়ায়, আজিকালিতো মানুহৰ ইমিউনিটি কমিয়ে গৈছে, কাৰণ আমি যিদৰে খাব লাগে বস্তুবোৰ সেনেকৈ খাবলৈ নাপাওঁ আৰু যেনেকুৱা ফল মূলবিলাক যিবিলাক খাওঁ আমি সেইবিলাকো হয় মেডিচাইন দিয়া থাকে, গতিকে ফ্ৰেছ ফল আমি খাবলৈ নাপাওঁ। আগৰ দিনৰ মানুহবিলাকৰ মানে লাইফটো বেছি দীঘলীয়া আছিলে, কাৰণ তেওঁলোকে ফ্ৰেছ ছিজনৰ ফল মূল খাবলৈ পাইছিলে আৰু মানে তেনেকুৱা মানে শাক চব্জি ফল মূল এইবিলাক মানে চব মানে ছিজনৰ বস্তুবিলাক খাবলৈ পাইছিলে আৰু তাত কোনো মেডিচাইন দিয়া হেৰি নাছিলে, গছৰ পৰা ছিঙিছিলে আৰু খাইছিলে। কিন্তু আজিকালিতো আমি এনেকৈ খাবলৈ নাপাওঁ, আমাৰ ল'ৰা ছোৱালীক খোৱাব পৰা নাইকিয়া। সেইকাৰণেই ইয়াৰ ইণ্ডাছভিভাৰ যিটো আই পালছ আছে তাত 17টা হেৰিয়াৰ ফ্ৰুটছৰে বনোৱা হয়, ইয়াৰ ইমিউনিটি ছিষ্টেম বঢ়ায় আৰু ব্ৰেইনো ছাৰ্ভ কৰে। আপোনালোকে খুৱাই পেলাই চাব পাৰে কেনেকুৱা হেৰি, নিশ্চয় ভাল ফলাফল পাব। আৰু সদায় মই আপোনালোকৰ লগত আছোঁৱেই, গতিকে কোনে খুৱাব বিচাৰে বা জানিব বিচাৰে জনাবচোন, কমেণ্টত জনাব, মই যোগাযোগ কৰিম তেনেকেই। ঠিক আছে, আহকচোন এতিয়া প্ৰডাক্টকেইটা মই আনবক্সিং কৰিম, কি কি প্ৰডাক্ট আহিছে সেয়া আপোনালোকে দেখিব। ফ্ৰেণ্ডছ, আজি মই এতিয়া এটা বস্তু আনবক্সিং কৰিম, আপোনালোকে সকলোৱে চাব। কেইদিনমান আগতে এটা ভিডিঅ'ত মই ইণ্ডাছভিভাৰ বিষয়ে কৈছিলোঁ, তাৰ প্ৰডাক্টখিনি আহিছে আজি মোৰ, তাকে মই আজি আনবক্সিং কৰিব লৈছোঁ। আপোনালোকে চাওকচোন কি কি প্ৰডাক্ট দিছিলোঁ আৰু কি কি প্ৰডাক্ট আহিছে, সেইখিনি আপোনালোকে চাই লওক, মই কৰি লওঁ। মই ইণ্ডাছভিভাৰ প্ৰডাক্টকেইটা আনবক্সিং কৰিব লৈছোঁ, কি আহিছে মই নাজানো ভালকৈ। আহা, এইয়া এইটো হৈছে আই পালছ। মই আই পালছৰ কথা কৈছিলোঁ, এইটো এটা জুচ হয়, ইয়াত 17টা ফ্ৰুটছৰ ৰস পোৱা যায় আৰু এইটো খালে ইমিউনিটি বাঢ়ে আৰু আমাৰ বহুত বেমাৰৰ পৰা হাত সাৰিব পাৰি। সকলো পেচেণ্টেই খাব পাৰি বা ল'ৰা ছোৱালীকো খুৱাব পাৰি। এইটো আই পালছ দেখিছেনে আপোনালোকে, এইটো
এইটো দেখিছেনে, এইটো আই কফি। এইটো কথাও মই কৈছিলোঁ ভিডিঅ'টোত, এইটো খালে সুগাৰ তাৰপিছতে হাই ব্লাড প্ৰেছাৰ সকলোবোৰ কণ্ট্ৰল কৰিব পাৰি আই কফিৰ পৰা। আই কফি খাই আৰু এইটো খাই থাকিলে লাষ্টত আপোনালোকে একো সুগাৰ আৰু প্ৰেছাৰ এইবিলাকৰ একো মেডিচিন খাবলগীয়া নহয়, পুৰা কণ্ট্ৰলত আহি যায়। আৰু ৰেগুলাৰ সুগাৰ আৰু এইটো প্ৰেছাৰৰ মেডিচিন, এইবিলাক মেডিচিন খালে যিবিলাক ছাইড এফেক্ট হয় সেই ছাইড এফেক্টবিলাক এইটোৰ লগত খালে নহয়।